ভিডিওত মই ভুমিলি পিছকি কৰকান্তি সমষ্টি আৰু লাঙি সমষ্টিৰ বিমানত অৱস্থিত কৰকান্তি নদীৰ ওপৰত থকা বিধ্বস্ত দলংখনৰ বাবে ৰাইজে বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা দেখি ধনী তেৰ নামৰ এগৰাকী ব্যক্তিয়ে দিছ হাঁচি ধোৱা ধন খৰচ কৰি বিধ্বস্ত দলংখনৰ মেৰামতি কৰে। কৰকান্তি সমষ্টি আৰু লাঙি সমষ্টিৰ সীমান্তত অৱস্থিত কৰকান্তি নদীৰ ওপৰত থকা বিধ্বস্ত দলংখনৰ বাবে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে স্থানীয় ৰাইজ। কিন্তু ৰাইজৰ এনে দুৰ্দশা দেখিও বিষয়ববীয়াসকলে গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই, যাৰ বাবে ৰাইজৰ এনে সমস্যা সন্মুখীন হোৱা দেখি চামিলাং চপকানিয়া ইংটিগাঁৱৰ বাসিন্দা ধনী তেৰণ তেওঁ নিজ ঘৰৰ কাঠ কেইটামান আনি বিধ্বস্ত দলংখনৰ মেৰামতি কৰিবৰ বাবে চাৰিজন শ্ৰমিকক কামত লগোৱায়। ৰাইজক কিছু সকাহ দিয়াৰ উদ্দেশ্যে ধনী তেৰণে নিজৰ হাঁচি ধোৱাত ধন খৰচ কৰি বিধ্বস্ত দলংখনৰ মেৰামতি কৰে, যাৰ বাবে চামিলাং চৌ ডেল্টাঘাট আৰু লাংঘিনৰ ৰাইজসকলে ধনী তেৰণক অশেষ ধন্যবাদ জ্ঞাপন কৰে। কেমেৰা পাৰ্চন জয়িং টিয়ৰ সৈতে চামিলাং চৌৰ পৰা লং পাব নেকি নিউজ ছেভেন নৰ্থ ইষ্ট। ঘটফুটি পুৱাবাৰীত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। অকস্মাতে ট্ৰাকখনৰ চকা ফুটি যোৱাত নিয়ন্ত্ৰণ হেৰুৱাৰ ফলত পথ দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। আজি খটখটি ফুলবাৰীত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা মণিপুৰ অভিমুখে গৈ থকা অৱস্থাত ট্ৰাক এখনৰ অকস্মাতে চকা ফুটি যোৱাত ট্ৰাক চালকজনে নিয়ন্ত্ৰণ হেৰুৱাৰ ফলত পথ দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। ইতিমধ্যে সৌভাগ্যক্ৰমে ট্ৰাক চালক আৰু হেণ্ডিমেন দুজনো আঘাতপ্ৰাপ্ত হোৱা নাই বুলি জানিব পৰা গৈছে। ট্ৰাকখনৰ নম্বৰ হৈছে AS01H C9476। কেমেৰা পাৰ্চন অলপ যাদৱৰ সৈতে বোকাজানৰ পৰা বুধেশ্বৰ তেৰ নিউজ ছেভেন নৰ্থ ইষ্ট। উল্লেখযোগ্য যে যোৱা 13 তাৰিখে বোকাজান কমিউনিটি হেলথ চেণ্টাৰত এগৰাকী চিকিৎসক ডক্টৰ শ্বেখ আহমেদ আলী খাদাৰিয়াই এগৰাকী কিশোৰীক শৰীৰ পৰীক্ষাৰ নামত অশালীন ব্যৱহাৰ কৰা জঘন্য কাণ্ডই এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। কিন্তু বৰ্তমানলৈও আইন অনুযায়ী দোষীক কঠোৰ শাস্তি প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই, যাক কেন্দ্ৰ কৰি কাৰ্বি ইনফ্ৰষ্ট্ৰাকচাৰ আসাম তৰফৰ পৰা কাৰ্বি আংলং ডিপুটি কমিশ্যনাৰৰ ওচৰত এক স্মাৰক পত্ৰৰে তদন্তৰ দাবী কৰে। স্মাৰক পত্ৰৰে তেওঁলোকে দোষিত ডক্টৰ শ্বেখ আহমেদ আলী কাদাৰিয়াক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ দাবী কৰে আৰু তেওঁৰ স্বীকৃতি বাতিল কৰিব লাগিব আৰু কাৰ্বি আংলঙৰ মহিলাসকলক উচিত নাৰী সুৰক্ষা প্ৰদান কৰিবলৈ দাবী জনায়। নিলি সমষ্টিৰ অন্তৰ্গত থকা বি বি ডি চি পথটোত বাৰে বাৰে বনৰীয়া হাতীয়ে তাণ্ডৱ চলাই এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰে, যাৰ বাবে এই বনৰীয়া হাতীৰ পৰা সুৰক্ষা পাবলৈ চিংৰুম ইউথ এছ'চিয়েচনৰ সভাপতি জিৰচং টংবিৰ কাৰ্যভাৰত পথটোৰ আশে পাশে থকা হাবি বননিবোৰ কাটি এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰে। নীলি সমষ্টিৰ অন্তৰ্গত থকা বি বি ডি চি পথটোত প্ৰায়ে পৰিলক্ষিত হয় বনৰীয়া হাতীৰ তাণ্ডৱ, যাৰ বাবে বাৰে বাৰে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় নীলি সমষ্টিৰ অন্তৰ্গত থকা এই বি বি ডি চি পথটোৰ ওচৰ চুবুৰীয়া অঞ্চলসমূহত। বনৰীয়া হাতীৰ বাবে এই পথেৰে অহা যোৱা কৰাটো কঠিন হৈ পৰিছে স্থানীয় লোকৰ। বনৰীয়া হাতীৰ তাণ্ডৱে অঞ্চলবাসীৰ যথেষ্ট ক্ষতিসাধন কৰিছে। ইয়াৰ উপৰিও বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে বহু লোক। কিন্তু এতিয়াও পি ডাব্লিউ ডি ডিপাৰ্টমেণ্ট আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টে কোনো গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই, যাৰ বাবে যোৱা শনিবাৰে স্থানীয় লোকসকলে আগবাঢ়ি আহে আৰু পথটোৰ চাৰিওদিশে থকা হাবি বননিবোৰ কাটিবলৈ আৰম্ভ কৰে। চিংৰুম ইউথ এছ'চিয়েচনৰ সভাপতি জিৰচং টংবিয়ে এই সকলো কাম কাজৰ ওপৰত বিশেষভাৱে কৰ্তব্য পালন কৰে। গতিকে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টে অতি শীঘ্ৰে বনৰীয়া হাতীৰ আক্ৰমণৰ পৰা বিশেষভাৱে সুৰক্ষা প্ৰদান কৰিবলৈ অনুৰোধ জনায় আৰু লগতে কে এছ এ কয়লামাটি ব্ৰাঞ্চ আৰু কে এছ এ নীলি ব্ৰাঞ্চ তৰফৰ পৰাও ইয়াৰ সন্দৰ্ভত অতি শীঘ্ৰে এক ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনায়। কেমেৰা পাৰ্চন লংচং কৰৰ সৈতে ডিফুৰ পৰা এডভাৰ্ট অংশ নিউজ ছেভেন নৰ্থ ইষ্ট। এবং সো ইনার পেন তুম কাসিক সাক দিতাম এবং কাচলিং কাসিক সাক দেন জকসি তিনি তুম সিওয়াই এ ইউ তো আন পেন তো তাক তুম সাও কাম কাম পন লো তিনি লকে নি তুম সিওয়াই এ ইউ কাচ তং লকে বাং টকে ব্রা টকসি তপেন তিনি তুম লবং সো আরিজাব কে পান লাগে নি তুম কে পাতাং লাভজি লপকালি তাং তে ঠিক নি তুম ক্লেম বম পো তপেন তুম লবং সো কাম কে সাং কোন পেলো আসিনি তুম তিনি কাচ তং আনা পান্দা কাতো কাবে নিতুম লং ক্লেম রাপে দা তুমা তা প্রপার ফিল নাই চেতং দুন পর লাপে না ও নিতুম মক্কা নিজে তো জিলাকে সিএম তুলি রাম রং গাং আলং নিপান সমি তামিলনাডু তিরুপুর ডিস্ট্রিক্টত শ্রমিক হিসাবে কর্মরত 30 জন কার্বি আংলংৰ যুবক সকল বাস এখনেৰে উভতি আহি আছে নিজ গন্তব্য স্থানলৈ। তামিলনাডু তিৰুপুৰ ডিষ্ট্ৰিক্টত শ্ৰমিক হিচাপে কাম কৰিব যোৱা 30 জন কাৰ্বি আংলঙৰ যুৱককেইজন যোৱা শনিবাৰে আবেলি 3টামান বজাৰ পৰা বাছ এখনেৰে নিজ গন্তব্য স্থানলৈ উভতি আহি আছে বুলি যুৱকসকলে আমাৰ নিউজ ছেভেন নৰ্থ ইষ্টৰ কাৰ্যালয়ত খবৰ দিয়ে।
इंगलंग कार्बी स्टूडेंट एसोसिएशन वाइस प्रेसिडेंट मिर्जें क्रोए सहयोग कर तमिलनाडुत आबद्ध लोकसर विषय कार्बी आंगलंग साहित्य साहित्य परिषद मुख्य कार्यवाही सदस्य तुलीराम रखारक अवगत कर तमिलनाडुत कर्मरत युवक एन बासर व्यवस्था करज गंतव्य स्थान गुरुत्वपूर्ण व्यवस्था ग्रहण कर सहाज्य आगे तमिलनाडुर प्राय पाँच दिन पीछे युवक यह सहाज्य आगे कार्बी आंगलंग साहित्य साहित्य परिषद मुख्य कार्यवाही सदस्य तुलीराम रंहांग और इंगलंग कार्बी स्टूडेंट एसोसिएशन वाइस प्रेसिडेंट मिर्जें क्रोक अशेष धन्यवाद जाना त्रिस जन युवक न्यूज डेस्क रिपोर्ट न्यूज सेवेन नॉर्थ ईस्ट नॉनली तुम तमिलनाडु तिरुपुर पद्म पेन बास पेन रांगिक बमल हो नील तुम आसाम लगे बांगजी लसदार नील तुम दोन कतु कवि के बांग बांग फोके आमुल दो चलो बांग फोके आमुल तो सब आसाम के बांग जामुल साइड लो जेला बांग मेटु तो हाना नांगले जिनी ला बांग नील दा चिनी ने लान बांगे नी तीतो है नी ने नी फोटो है जी ने लान बांगे चीन दे लो ता मेनो नील तुम दा तिरपुरा दिपेन बांगे नंग बारिक बम लो जो बस बेंसी आसाम के बांग फान bang ibu mau non garis pen ya nali tuh mau lepas itu non kilo ikut